ভ্যাকসিন লৈ অপেক্ষা কৰি থাকোতা কৰোনাৰ বাৰ্থডে আহি পালে। তো হেল্লো গাইজ, তো সকলোৰে খবৰ বাৰু ভালনে? মই নতুন এটা ব্লগিং চেনেল খুলিছো যত নেকি মই ধুনীয়া ধুনীয়া ব্লগিং ভিডিঅ' আপলোড দিম। তো সেই চেনেলটোৰ লিংকটো মই ডেসক্ৰিপচনত দি দিছো, তোমালোকে সাবস্ক্রাইব কৰি লবা। চেনেলটোৰ নাম টিআরবিয়া ব্লগছ হয়। তো ফ্ৰেণ্ডছ, অকণমানো পলম নকৰি আজিৰ এই ভিডিঅ'টো এনজয় কৰা। ছোৱালীসকলে মাৰ্ডাৰ কৰি মুখ খুলিব পাৰে, কিন্তু কোনটো ক্ৰীম লগাই মুখখন ধুনীয়া হৈছে মৰি গলেও নকয়। খং উঠাৰ পিছত কান্দি দিয়া ইজ নৰ্মেল, কিন্তু খং উঠাৰ পিছত বস্তু ভঙাটো ও মা গু ধনী মানুহ। ভয় নাখাব, এখেত মৰা নাই, পিঁয়াজৰ দাম শুনি বেহুছ হৈছে। পথাৰত দলনি ছোৱালীৰ ফুটনি, ভাবি নাচাই এবাৰো পিছত হব আমাৰ ঘৰৰ বোৱাৰী। দামী ফোন বিচাৰি বাগৰি বাগৰি ময়ো কান্দিব পাৰো, কিন্তু আমাৰ ঘৰত বগৰাই বগৰাই মৰাৰ নিয়ম এটাও আছে। ইমান বেয়া দিন চলিছে, বেলেগত যৌৱনা আমনি কৰিছে, মোক মহবুৰে আমনি কৰিছে। পাপক ঘৃণা কৰা পাপীক নহয়, ছোৱালীক পটুৱা বোৱাৰী নহয়। জীৱনটো হুকুৰ আলিৰ নিচিনা হৈছে, চালা চিনি পায় সকলোৱে, কিন্তু গুৰুত্ব কোনেও নিদিয়ে। ঠাণ্ডাৰ দিন আহি গল, এতিয়া কাৰোবাৰ প্ৰেম হ'ব আৰু কাৰোবাৰ বিয়া হ'ব। আমিতো ছিংগল মানুহ ভাই, আমাৰ চৰ্দি আৰু জ্বৰে হ'ব। তো ফ্ৰেণ্ডছ, আজিলৈ ভিডিঅ'টো ইমানেই। তো ভিডিঅ'টো যদি চাই তোমালোকে ভাল পালা, তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা, আৰু যিসকলে এই চেনেলটো নতুনকৈ আহিছা সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, আৰু লগতে মোৰ ব্লগিং চেনেলটোৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ, তো তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, ভিডিঅ'বিলাক চাবা। আৰে লিংক ডেছক্ৰিপশ্যনত আছে ব্লগিং চেনেলৰ, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা না, কিডাল নো আহে যায়। তো আজিলৈকে এৰিলোঁ, বাই বাই। মধ্যবিত্ত পৰিয়ালৰ মই এজন ল'ৰা, ঘৰ চাবা আহ মংগল দৈতা, জেপৰ আছে 50 টকা, সপোন দেখো 500 টকীয়া, খাই আছো কেপি, ফিলিংছ হৈছো ৰজনীৰ, টানি আছো বিড়ি, সপোন দেখিছো চিগাৰেটৰ, মংগল ল'ৰাৰ আগত আমি তাও দিব নোৱাৰা, ৰাস্তাই ঘাটে কোনোবাই মাৰি থকা দেখিলা চাধা খোজা ল'ৰা। দাদা অলপ দিব নেকি? দিব নেকি?